নমস্কাৰ কি খবৰ সকলোৰে আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো দিয়ক আৰু এয়া যে দৃশ্য দেখিছে এয়া হৈছে যোৱাকালি বশিষ্ঠ মন্দিৰৰ প্ৰাংগণত হৈ যোৱা ছট পূজাৰ দৃশ্য আৰু এয়া দেখিছে সকলো মানুহ পূজা অৰ্চনা কৰি তেওঁলোকে মন্দিৰৰ ফালৰ পৰা ওলাই আহি আছিলে মন্দিৰত প্ৰৱেশ কৰিব যোৱা যাত্ৰীতকৈ মন্দিৰৰ পৰা ওলাই অহা যাত্ৰীহে আমি বেছিকৈ লগ পালোঁ এয়া চাওক সকলো মানুহ দৌৰা দৌৰিকৈ গৈ আছে ঘৰত আৰু চাৰিওফালে উখল মাখল পৰিৱেশ একদম মানুহে মানুহ গাড়ীয়ে গাড়ী মানে খোজ দিবলৈ জাগা নাছিলে ইমান বেছি মানুহ হৈছে আৰু এয়া বশিষ্ঠ মন্দিৰৰ ফিল্ডৰ এয়া পাৰ্কিং হয় এয়া চাওক পাৰ্কিঙৰ দৃশ্য গোটেই ফিল্ড ভৰ্তি গাড়ী মানুহ মুঠতে চাৰিওফালে একদম জিগ জাগ একদম ছট পূজা পূৰা ধুনীয়াকৈ সজাইছে এয়া এইটো এখন হৈছে মেইন গেটৰ পৰা চাওক ইমান ধুনীয়াকৈ সজাইছে আৰু সকলো মানুহ ওলাই আহি আছিলে মন্দিৰৰ ফালৰ পৰা চাওক বশিষ্ঠ মন্দিৰৰ মেইন গেটৰ ওচৰতে এয়া যে দেখিছে পেণ্ডেল এয়া পেণ্ডেল হৈছে ৰাতি ইয়াতে ফাংচন হ'ব গায়ক আহিব তেওঁলোকে ভোজপুৰি ছিংগাৰ মাতে প্ৰত্যেক বছৰে ইয়াতে এনেকৈ ফাংচনো হয় পূজাৰ পিছত ৰাতি ডাঙৰ ফাংচন হয় এয়া চাওক ধুনীয়াকৈ তেওঁলোকে পেণ্ডেল দিছে আৰু এইবছৰ বুলি নহয় প্ৰত্যেক বছৰে এনেকৈ ডাঙৰকৈ পেণ্ডেল দিয়ে আৰু আমি এনেকৈ বশিষ্ঠ মন্দিৰৰ ভিতৰলৈ সোমাই গ'লোঁ মন্দিৰৰ চৌহদত প্ৰৱেশ কৰিয়ে দেখিলোঁ গোটেই পৰিৱেশটো আটক ধুনীয়াকৈ সজাই তুলিছে ফুলৰ মালা কলগছ আৰু ইপিনে নদীৰ কাষতে ধুনীয়াকৈ চাকি ধূপ জ্বলি আছে কাৰণ অকণমান আগতে ইয়াতে সকলোৱে ছট পূজা কৰি গৈছে আৰু গোটেই পৰিৱেশটো চাওক আৰু এই যে সৰু ঘৰকেইটা দেখিছে মানে কাপোৰেদি সজাই থোৱা সৰু সৰু ডেকৰেশ্যনৰ স্কিনৰ দি বনোৱা ঘৰকেইটা এইকেইটা হৈছে মাইকী মানুহে যেতিয়া মন্দিৰত আহি পানীত নামি পূজা কৰে পূজা কৰি তেওঁলোকে তিতি বুৰি কাপোৰ সলাব লগা হয় তেতিয়া মানে তেনেকৈ তেওঁলোকৰ সুবিধাৰ কাৰণে এনেকৈ মানে সৰু সৰুকৈ ডেকৰেশ্যন কৰা সৰু সৰু কাপোৰেদি এনেকৈ মানে ঘৰ এটা এটা তেওঁলোকৰ সুবিধাৰ কাৰণে বনাই দিয়া হৈছে আৰু এই ঘৰটো এনেকৈ দেখিছে সকলোতে আছে মাজে মাজে বহুত আছে এটা বুলিয়েই নহয় বহুত আছে এনেকৈ আৰু এয়া মোৰ সৰু সৰু টিকলু টিকলু ফ্ৰেণ্ডছ লগ পাই গ'লোঁ ফটো তুলিলোঁ তেওঁলোকৰ লগত তাৰপিছত আমি মন্দিৰৰ একেবাৰে ভিতৰৰ ফালে সোমাই গ'লোঁ আৰু ইয়াতো দেখিলোঁ আমি চাৰিওফালে চাকি বন্তি জ্বলি আছে খুব সুন্দৰ এটা পৰিৱেশ চাৰিওফালে লাইট জ্বলি আছে আৰু এনেকৈ আমি ঘূৰি পাকি গোটেই পৰিৱেশটো চালোঁ আৰু ইপিনে বেলুনৰ দোকান তাৰপিছত এইফালেও আকৌ দেখিছে আপোনালোকে সৰু সৰু কাপোৰেদি বনোৱা ঘৰ আছে আৰু চাৰিওফালে কলগছ ফুলৰ মালা মানে এটা চুকো নাই যোনটো চুক মানে আটক ধুনীয়াকৈ সজোৱা নাই খুব ধুনীয়াকৈ সজাইছে এয়া চাওক মন্দিৰৰ একেবাৰে ভিতৰৰ দৃশ্য এইফালে ভিতৰৰ ফালে খুব ধুনীয়াকৈ সজাইছে ফুলৰ মালা আৰু এনেকৈ নদীৰ কাষতে গোটেই কলগছ পুতি দিছে সঁচাকৈ দেখি মানে বহুত বেছি ভাল লাগিছে মানে এনেকুৱা পৰিৱেশ এটা দেখিলে মনটোৱে বেছি মানে ভাল লাগি যায় চাওক আৰু এনেকৈ লাইটৰ ব্যৱস্থাও তেওঁলোকে কৰিছে আৰু এয়া হৈছে আমাৰ মৰমৰ চানাআপী এয়া দুইজনীয়ে ঘূৰি পাকি গোটেই দৃশ্যটো আমি এনজয় কৰিলোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাই আছোঁ আমাৰ বশিষ্ঠতনো কেনেকৈ ছট পূজা হয় কেনেকৈ সজাইছে মন্দিৰৰ ভিতৰৰ পৰিৱেশ চাই লৈ আমি ওলাই আহিলোঁ আৰু এয়া চাওক বাহিৰৰ ভিউ এইটো আমি ওলাই আহিলোঁ এনেকৈ আৰু আপোনালোকক যিমান পাৰোঁ দেখুৱালোঁ নাজানো আপোনালোকে এনজয় কৰিলে নে নাই আশা কৰিছোঁ আপোনালোকে ভাল পাইছে গাইজ এয়া মমো লৈ আহিলোঁ আমি এয়া মমো চুপ তাৰপিছতে এয়া মমো আৰু আপোনালোকক দেখালোঁ আমি
যিমানখিনি পাৰো মানে আমি যোৱালৈকে সব মানুহ যায় আছিল আমি যাই পাওঁতে অলপ পলম হ'ল ন গতিকে আৰু ৰাতিপুৱা মানুহ আহিব কিন্তু এতিয়া বৰ্তমান গুচি গ'ল আৰু যিখিনি পালোঁ আপোনালোকক দেখুৱালোঁ পৰিৱেশটো দেখুৱালোঁ কিমান ধুনীয়াকৈ সজাইছে আৰু এয়া আমি এতিয়া মমো আনি কিনে ঘৰত মমো খাওঁ তো গাইজ চানা পি গুচি গ'ল ঘৰত আৰু মমো খাই লৈ পেট ফুল আৰু মই আপোনালোকক দেখাই আছোঁ মোৰ ৰুমটোৰ অৱস্থা এয়া চাওক মোৰ ৰুমৰ অৱস্থা কি হৈ আছে এইবিলাক চব মোৰ ভিডিঅ' কৰা কাপোৰ বেগ এনেকৈ পৰি আছে এইখিনি মই ঠিক ঠাক কৰিম মানে আজি দিনটো ভিডিঅ'ৰ কামতে মানে দৌৰি আছোঁ ন তাৰপিছত আকৌ ছট পূজাটো গ'লোঁ সময়ে পোৱা নাই সেইকাৰণে মানে এতিয়া ৰুমটো মানে এনেকৈ আছে এতিয়া চাফা তাফা কৰিম তাৰপিছত অলপ ফ্ৰেছ চ্ৰেছ হ'ম আৰু ইফালে পাকঘৰত মানে মায়ে বনাই আছে ভাত আপোনালোকক দেখাই আছোঁ ৰ'ব মই এইয়া আমাৰ মায়ে বনাই আছে এয়া চব্জি বনাই আছে চাওক মিক্স চব্জি ন কি কি আছে ইয়াতে চয়াবিন আলু স্কচ উৰহি হয় নেকি আৰু বহুত কিবা কিবি আছে বহুত কিবা কিবি আছে আৰু সেই মায়ে এটা বনাই আছে দেখা পাইছে আপোনালোকে তাৰপিছত আৰু এতিয়া ভাত হ'বই আৰু আমাৰ আজি নিৰামিষ হয় সদায় সদায় কিমান মাছ মাংস খাম আৰু যিহেতু মমো খালোঁৱে মমোটো আৰু চিকেন মমো আছিলে সেইকাৰণে আজি ভেজে খাওঁ আৰু তাৰপিছতে আৰু আপোনালোকক দেখুৱালোঁ আজিৰ মানে ছট পূজাৰ পৰিৱেশটো আৰু মোৰতো ছট পূজাত যাই বহুত বেছি ভাল লাগিল ইমান বেছি মানুহ হয় তাতে আৰু মানে বেছিকৈ আপোনালোকক পূজা কৰাখিনি দেখাব নোৱাৰিলোঁ কাৰণ মানে তাতে আমি যাই পাওঁতে বহুত অলপ দেৰি হৈ গৈছিলে কাৰণ ভিডিঅ' আজি দিনত কৰি আছিলোঁ সেইকাৰণে অলপ দেৰি হ'ল যাওঁতে কিন্তু যিমানখিনি পাৰোঁ আপোনালোকক দেখালোঁ আৰু আপোনালোকেও ক'বচোন চাই কিনে কেনেকুৱা পালে ছট পূজাৰ পৰিৱেশটো আৰু আপোনালোকে বশিষ্ঠত আহিছেনে ছট পূজা চাব সেইটোও জনাবচোন আমাৰ বশিষ্ঠতটো বহুত ডাঙৰকৈ মানে প্ৰত্যেক বছৰে মানে ছট পূজা হয় এবাৰো মানে বহুত ডাঙৰকৈ আৰু বহুত ধুনীয়াকৈ সজাইছে আপোনালোকে দেখি কিনে গমেই পাইছে আৰু আজিতো ইণ্ডিয়া পাকিস্তানৰ খেল আছিলে আপোনালোকে সকলোৱে চাইছে নোচোৱা মানুহ নায়ে গতিকে ময়ো খেলখনৰ খবৰ ৰাখি আছিলোঁ কিন্তু একদম বেড লাক ইণ্ডিয়া হাৰি গ'ল বহুত আশা কৰিছিলোঁ জিকিব বুলি কিন্তু আৰু আমি নেক্সট টাইমৰ কাৰণে ৰখি থাকিব লাগিব কেতিয়া আমাৰ ইণ্ডিয়া জিকিব বাৰু যিয়ে নহওক আৰু বেয়া লাগিল ইণ্ডিয়া হাৰিলে আৰু সেয়ে আৰু এতিয়া আপোনালোকক দেখালোঁ আজিৰ দিনটো কি কি কৰিলোঁ আকৌ ছট পূজাও দেখালোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰি দিব প্লিজ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহে মই মানে ভ্লগ ভিডিঅ' দি থাকিব মন যায় নহ'লে আৰু আপোনালোকে যদি নাচায় ইণ্টাৰেষ্ট নিদিয়ে তেতিয়াহ'লেতো আৰু ভ্লগ মানে ইমান বনাব মন নাযায় দিয়কচোন তো সেয়াই আৰু আজিৰ কাৰণে আৰু বাই বাই লাভ ইউ গাইজ